অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমা বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ বলকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ আদ্যাই কণৰ আগত কৈ আছে, সঁচাকৈ বৰ ভাল হৈছে অ' দাদা, তই একেবাৰে আধুনিক দুৰ্গা আঁকি দিলি। তেতিয়াই কণে মাত দিছে, দুৰ্গা নহয় এইজনী তই হয়। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ আদ্যাৰ বৰমাকে আদ্যাৰ দেউতাকৰ আগত কৈ আছে, আদ্যা গৈছে যাওক, মা আৰু কণ কিয় যাব লাগে, মিছাতে কষ্টহে হ'ব। তেতিয়া দেউতাকে মাত দিছে, নহয় বৌ, যাব লাগিব, কাৰণ তাত তাইক অকলে থ'ব নোৱাৰি। তাৰে পিছতে প্ৰমৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ আদ্যাই খোজকাঢ়ি গৈ আছিলে, বাইকত এজন ল'ৰা আহি আছিলে য'ত আদ্যাক হাতেৰে ঠেলি দিছিলে। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।